শ্রী কৃষ্ণই বৃন্দাবনত বাঁহী বজাই আছে গোপীসকলে বৃন্দাবনত কৃষ্ণৰ বাঁহীৰ মাতত মতলীয়া হৈ ঘূৰি ফুৰিছে তেতিয়া কৃষ্ণই কি ক'লে হে গোপীসকল তোমালোকে ঘৰলৈ নোযোৱাগৈ নেকি এই পূৰ্ণিমাৰ জোনাক নিশা মোৰ বাঁহীৰ মাতত মতলীয়া হৈ যে তোমালোক বৃন্দাবনত ঘূৰি ফুৰিছা তোমালোক কি ঘৰলৈ নোযোৱাগৈ নেকি তেতিয়া গোপীসকলে কি ক'লে যে হে কৃষ্ণাই তুমি ইমান ধুনীয়া ইমান ধুনীয়া তোমাক এৰি আমি কোনো গোপী ঘৰলৈ যাবগৈ নোৱাৰিম তেতিয়া গোপীসকলে কি ক'লে গোবিন্দ কৃষ্ণ হে কৃষ্ণ তুমি এনে ধুনীয়া ও কৃষ্ণ তুমি শ্যাম বৰণীয়া হৰি হৰি হে আহিলো কাষলৈ হে নয়ন ভৰি চাবলৈ ও আহিলো কাষলৈ নয়ন ভৰি চাবলৈ এ মন আমাৰ উৰণীয়া ও মন আমার উরনিয়া ও কৃষ্ণ তুমি এনে নধুনিয়া অকল সকলে হাত চাপড়ে ভাল লাগিব কৃষ্ণ তুমি এনে নধুনিয়া ও কৃষ্ণ তুমি মন মোহা নাই তেতিয়া কৃষ্ণই আকৌ মাত লগালে হে গোপীসকল তোমালোকৰ জানো ঘৰ বাৰী নাই তোমালোকৰ জানো পুত্ৰ ভাজ্য স্বামী দেৱতা নাই তোমালোকৰ বাবে তোমালোকৰ পুত্ৰ ভাজ্য স্বামী দেৱতা তোমালোকৰ ঘৰতে ৰৈ আছে তোমালোক ঘৰলৈ যোৱাগৈ হে
বাহির মতত নতুলিয়া হয়ে বৃন্দাবনত তোমালোকে নৃত্য করব না লাগে তোমালোকে ঘরলৈ যোৱা তোমালোকৰ ঘৰতে মুখ পাবা শ্রীকৃষ্ণক পাবা তোমালোকৰ স্বামীৰ দেৱতাৰ মাজত পাবা মুখ কাৰণ কৃষ্ণ কি বুলি ক'লে إبطاط نتاكي بارو أغري هتي كريسنوك بابا أغري هتي كريسنوك Thank you.
Sapori bozai, gupi sapori bozai, sapori bozai, sapori no sewe sewe na sezo durai. Sapori bozai, gupi sapori bozai, sapori bozai, sapori o sewe sewe na sezo durai. Sapori no bone zai o zai, zai o zai, dun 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 bozai. Sapori no bone zai o zai, zai o zai, dun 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 bozai. Sobe da boleza.